মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আগৰ ভিডিঅ'টোত মই ইকনমিক্সৰ যিখন তোমালোকৰ 2023 মে'ৰ ইকনমিক্সৰ পেপাৰ আছিলে CUETৰ তাৰ কুৱেশ্যনখিনি কৈ দিছিলোঁ। মুখেৰে কৈ দিয়াৰ কাৰণে বৰ অলপ খেলিমেলি এটা হ'ল। বহুতে কৈছে কথাখিনি ভালকৈ দেখাই দিলে ভাল হ'ব বুলি কোৱাৰ কাৰণে মই পুনৰ ভিডিঅ'টো বনাইছোঁ। মুখেৰে কৈ দিয়াৰ কাৰণে কুৱেশ্যনটোৰ লগত দুই এটা বস্তু লিংক হোৱা নাই, অলপ খেলিমেলি হৈ গ'ল। সেইকাৰণে এতিয়া মই কুৱেশ্যনটো দেখাই সেই কুৱেশ্যনটোৰ শুদ্ধ অপশ্যনটোত মই তোমালোকক টিক মাৰ্ক মাৰি দিছোঁ। টিক মাৰ্ক মাৰিবলৈ অসুবিধা হোৱাৰ কাৰণে মই এটা বেলেগ এটা চিম্বল দি দিছোঁ, ৰেড পেনেৰে এইটো গোল এটা দি গৈছোঁ। গতিকে তোমালোকে সেইটো বুজি পাবাই। গতিকে মই কুৱেশ্যনখিনি পঢ়ি গৈছোঁ, শুদ্ধ অপশ্যনখিনি। গোটেই কুৱেশ্যনবোৰ লাইন বাই লাইন পঢ়ি যোৱা নাই। যিহেতু তোমালোকে জানাই যে তোমালোকৰ 50টা কুৱেশ্যন আহিব আৰু 50টা কুৱেশ্যনৰ ভিতৰত কি হ'ব, 40টা কুৱেশ্যন এটেম্প কৰিলেই হ'ব। গতিকে কুৱেশ্যনবোৰ কেনেকুৱা ধৰণৰ আহিছে, এই কুৱেশ্যনৰ শুদ্ধ অপশ্যনটো মই পঢ়ি গৈছোঁ। গতিকে তোমালোকে চাই যাবাচোন। এতিয়া প্ৰথমৰ যিটো কুৱেশ্যন আহিছে, প্ৰথমৰ কুৱেশ্যনটো ছেকেণ্ড কুৱেশ্যনটোৱে কিন্তু একেটাই আহিছে আৰু এইটো মই চেঞ্জ কৰি দিয়া নাই। পেপাৰখন মই ডাউনলোড কৰি পেপাৰখন যেনেকুৱা টাইপত আহিছে তোমালোকৰ আগৰ পৰীক্ষাত, সেই গোটেই ডাইৰেক্ট পেপাৰখনতে মই তোমালোকক ছল্ভ কৰি দিছোঁ কুৱেশ্যনটো। সেইকাৰণে পেপাৰখনৰ ছেটিংটো যেনেকৈ আছে তেনেকৈয়ে দিছোঁ। গতিকে প্ৰথমৰ যিটো কুৱেশ্যন আহিছে, হুইচ অফ দ্য ফলোয়িং ট্ৰাইজ টু এড্ৰেছ চিটুৱেশ্যন ফেচিং দ্য ইকনমি এজ এ হোল। ডেফিনেটলি এইটো মেক্ৰ' ইকনমিক্স হ'ব। যিহেতু ইকনমি এজ এ হোল বুলি ক'লে আমি কি হ'ব, মেক্ৰ' ইকনমিক্সৰ লগত ৰিলেটেড হ'ব কথাটো। গতিকে সেইটো তোমালোকে গম পাবা। 1 নম্বৰ আৰু 2 নম্বৰ কুৱেশ্যনটো একেটাই আহিছে। তাৰপাছত 3 নম্বৰ যিটো কুৱেশ্যন আহিছে, মেথছ দ্য ফলোয়িং কৰিবলৈ আহিছে আৰু মেথছ দ্য ফলোয়িঙৰ বহুত কুৱেশ্যন আহে। গতিকে মেথছ দ্য ফলোয়িঙৰ যিটো শুদ্ধ অপশ্যন হ'ব সেইটো হ'ব 3 নম্বৰ অপশ্যনটো। আৰু যিহেতু 3 নম্বৰ অপশ্যনটো হ'ব, গতিকে এত দিয়া হৈছে মুভমেণ্ট ইন ডিমাণ্ড কাৰ্ভ। গতিকে মুভমেণ্ট ইন ডিমাণ্ড কাৰ্ভ ডিউ টু চেঞ্জ ইন প্ৰাইচ। গতিকে মুভমেণ্ট ইন ডিমাণ্ড কাৰ্ভ ডিউ টু চেঞ্জ ইন প্ৰাইচ। আৰু ছেকেণ্ডটো যিটো বিটো দিয়া হৈছে, বিটো হৈছে শ্বিফ্ট ইন ডিমাণ্ড কাৰ্ভ আৰু শ্বিফ্ট ইন ডিমাণ্ড কাৰ্ভ ডিউ টু চেঞ্জ ইন অৰ্ডাৰ দেন প্ৰাইচ। আৰু ঠিক তেনেধৰণে চিৰ যিটো দিছে ইলাষ্টিচিটি অফ ডিমাণ্ড ডিউ টু পাৰ্চেণ্টেজ চেঞ্জ ইন ডিমাণ্ড অভাৰ প্ৰাইচ। গতিকে এইকেইটা কজ হয়, সেই কজৰ মতে গোটেই বস্তুকেইটা মিলাই দিয়া হৈছে। তোমালোকে পঢ়ি চালেই গম পাবা। তাৰপাছত 4 নম্বৰ যিটো কুৱেশ্যন দিয়া হৈছে, ফলোয়িং ফেক্ট এবাউট দ্য কেটেগৰাইজিং পভাৰ্টি আইডেণ্টিফাই হুইচ অফ এমং আৰ কাৰেক্ট। গতিকে ইয়াত কেইবাটাও পভাৰ্টিৰ কেৰেক্টাৰিষ্টিক্স দিয়া আছে আৰু কেৰেক্টাৰিষ্টিক্সকেইটাৰ শুদ্ধ কেৰেক্টাৰকেইটা কোনকেইটা উলিয়াব লাগে। আৰু ডেফিনেটলি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব A, B আৰু C। A, B, C হৈছে ইয়াৰ শুদ্ধ অপশ্যন। গতিকে ওপৰৰ এইটো টিক এটা মাৰ খাই গ'ল, কিন্তু শুদ্ধ অপশ্যনটো হ'ব 1, 2, য'ত A, B আৰু C সেইটোৱে হৈছে শুদ্ধ অপশ্যন। ঠিক 5 নম্বৰটো দিছে আইডেণ্টিফাই দ্য কাৰেক্ট ষ্টেটমেণ্টছ। ইয়াত 4টা ষ্টেটমেণ্ট দিয়া আছে, 5টা ষ্টেটমেণ্ট দিছে আৰু এই 5টা ষ্টেটমেণ্টৰ ভিতৰত শুদ্ধ ষ্টেটমেণ্টটো হৈছে A আৰু B। গতিকে A আৰু Bটোৱে হৈছে শুদ্ধ ষ্টেটমেণ্ট। ঠিক 6 নম্বৰ যিটো কুৱেশ্যন দিছে, সেই 6 নম্বৰ কুৱেশ্যনটোত দিছে যে আইডেণ্টিফাই দ্য ইকুৱেশ্যন অফ দ্য লিনিয়াৰ ডিমাণ্ড কাৰ্ভ হুৱেৰ A ইজ এ ভাৰ্টিকেল ইণ্টাৰচেপ্ট, B ইজ দ্য শ্লোপ অফ দ্য ডিমাণ্ড কাৰ্ভ এণ্ড P ইজ দ্য প্ৰাইচ অফ দ্য প্ৰডাক্ট। গতিকে 4টা ইকুৱেশ্যন আছে। 4টা ইকুৱেশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব 1, 2। ইকুৱেশ্যনটোৱে হৈছে শুদ্ধ অপশ্যন। ঠিক তেনেধৰণে 7 কুৱেশ্যনটোত যিটো দিছে যে ইন হুইচ ইকনমি এনালাইচিছ ডো ই ষ্টাডি দ্য ডিফাৰেণ্ট মেকানিজম ফাংচনছ ইন ছলভিং চেণ্ট্ৰেল ইকনমিক প্ৰব্লেমছ। ইয়াত 4টা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব পজিটিভ ইকনমিক এনালাইচিছ। গতিকে 8 নম্বৰ যিটো কুৱেশ্যন হৈছে, সেই কুৱেশ্যনটোৰ শুদ্ধ অপশ্যনটো হৈছে অট'নমাছ ট্ৰেনজেকশ্যন। মই গোটেই কুৱেশ্যনবোৰ লাইন বাই লাইন পঢ়ি দিয়া নাই, পঢ়ি দিলেও বহুতখিনি সময় লাগি যাব। তাৰপাছত 9 নম্বৰ যিটো মেথছ দ্য ফলোয়িং আছে, মেথছ দ্য ফলোয়িঙৰ যিটো কুৱেশ্যন হৈছে 9 নম্বৰৰ, সেইটোৰ শুদ্ধ অপশ্যনটো হ'ব 4। যিটো শুদ্ধ অপশ্যন হৈছে 4। তাৰপাছত 10ৰ যিটো কুৱেশ্যন আছে, ইন কেছ দ্য পাৰফেক্ট ছাবষ্টিটিউশ্যন দি মাৰ্জিনেল ৰেট অফ ছাবষ্টিটিউটছ কনষ্টেণ্ট। সেইটো হ'ব শুদ্ধ অপশ্যনটো হ'ব 4 কনষ্টেণ্ট। ঠিক তেনেধৰণে তাৰ পাছত যিকেইটা কুৱেশ্যন আছে, 11ৰ যিটো কুৱেশ্যন আছে, সেই কুৱেশ্যনকেইটা হৈছে অৰ্ডাৰ থিং ৰিমেইনিং ইকুৱেল এ কাণ্ট্ৰি হুজ এগ্ৰিগেট ডিমাণ্ড গ্ৰ'জ ফাষ্টাৰ দেন দ্য ৰেষ্ট অফ দ্য ৱৰ্ল্ড, ইট ইজ ইম্পৰ্টছ গ্ৰ' ফাষ্টাৰ দেন এক্সপৰ্টছ, দ্য কাৰেঞ্চি অফ দ্য কাণ্ট্ৰি উইল বি ডেপ্ৰিচিয়েটিং। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ডেপ্ৰিচিয়েটিং।
তাৰ পাছত 12 যেটো দিছে অপশ্যন আইডেন্টিফাই দ্য কাৰেক্ট অপশ্যন MPC plus MPS equal 1 গতিকে মাৰ্জিনেল প্ৰপেনচিটি টু কনজিউম প্লাছ মাৰ্জিনেল প্ৰপেনচিটি টু সেভ ইকুৱেল 1 এটো শুদ্ধ অপশ্যনটো হ'ব 1 নম্বৰটো তাৰ পাছত যেটো দি আছে হু ওয়াজ দ্য চেয়াৰপাৰসন অফ দ্য প্লেনিং কমিশ্যন আৰু প্লেনিং কমিশ্যনৰ চেয়াৰপাৰসন হৈছে প্ৰাইম মিনিষ্টাৰ গতিকে শুদ্ধ অপশ্যনটো হ'ব 3 নম্বৰটো তাৰপাছত 14ৰ যেটো কোৱেশ্চন আছে হে 14ৰ শুদ্ধ অপশ্যনটো হ'ব 2 নম্বৰটো গতিকে শুদ্ধ অপশ্যনটো যেতিয়া 2 নম্বৰ হ'ব তেতিয়া আমাৰ শুদ্ধ অপশ্যনটো ট্ৰেড ইন গুডছ টু হ'ব এক্সপোৰ্ট ইন গুড বি যেটো দিয়া আছে বি হ'ব ডাইৰেক্ট ট্ৰেড ইন সাৰ্ভিসেছ হ'ব নেট ফেক্টৰ ইনকাম আৰু সি টো দিয়া হৈছে ডাইৰেক্ট ইনভেষ্টমেন্ট আৰু ডাইৰেক্ট ইনভেষ্টমেন্ট ইজ ৰিলেটেড টু ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্ট এণ্ড পোৰ্টফলিঅ ইনভেষ্টমেন্ট ইজ ৰিলেটেড টু ফৰেন ইনষ্টিটিউচনেল ইনভেষ্টমেন্ট গতিকে এইটা অপশ্যন কিটা ধুনীয়াকৈ মিলোৱা আছে তোমালোকে চাই যাবা তাৰ পাছত 15ৰ যেটো কোৱেশ্চন দিছে 15ৰ কোৱেশ্চনটোৰ শুদ্ধ অপশ্যনটো হ'ব 1869 আৰু 16ৰ যেটো শুদ্ধ অপশ্যন দিয়া আছে 16ৰ শুদ্ধ অপশ্যনটো হৈছে 4 নম্বৰ যেটো আছে এটো হৈছে 16ৰ শুদ্ধ অপশ্যন 17ৰ যেটো কোৱেশ্চন দিয়া হৈছে আইডেন্টিফাই দ্য এক্সাম্পল অফ ষ্টক ফ্ৰম দ্য ফলোইং ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব মনি সাপ্লাই গতিকে কেবে 4টা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হৈছে মনি সাপ্লাই তাৰ পাছত 18ৰ যেটো কোৱেশ্চন দিয়া হৈছে আইডেন্টিফাই দ্য ৰেট এট হুইচ RBI gives loans to be the commercial bank to the influence of the money supply এটো হৈছে bank rate টোৱে হৈছে ইনফ্লুয়েন্স কৰে money supply এটো হৈছে 18ৰ আনসাৰ তাৰ পাছত যেটো arrangement the distribution of the poultry and livestock in the Indian 2012 এটা ডাটাবেস কোৱেশ্চন দিয়া হৈছে গতিকে এটো এৰেঞ্জ কৰিব লাগে আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে 4 নম্বৰটো 4টো 20 যেটো আছে annual allowance for the wear and tear of the capital goods can also be defined as the cost of the goods divided by the number of years আৰু এটো হ'ব depreciation তাৰ পিছত 21ৰ যেটো কোৱেশ্চন দিয়া হৈছে এটো ইফেক্ট সেন্ট্ৰাল বেংকৰ কথা সেন্ট্ৰাল বেংক ৰেট টু ইনক্ৰিজ কৰিলে কি প্ৰভাৱ পৰিব এটো কন্টিনিউয়াছলি এটা সজাব লাগে ক্ৰনলজিক্যাল অৰ্ডাৰ গতিকে তাৰ শুদ্ধ অপশ্যনটো হৈছে 4 নম্বৰটো তাৰ পাছত 22ৰ যেটো দিছে জমিদাৰী ডিউৰিং দ্য ব্ৰিটিছ ৰুল তাৰ মেইন কামটো হৈছে কালেকচন অফ ৰেন্ট হেতু হৈছে 22টো শুদ্ধ অপশ্যন 23 যেটো কোৱেশ্চন দিয়া হৈছে এই কোৱেশ্চনটোৰ ম্যাথছ দা ফলোইং কৰিবলৈ দিছে আৰু ইয়াৰো শুদ্ধ অপশ্যনটো হৈছে 4 নম্বৰটো 4টো হৈছে ইয়াৰ শুদ্ধ অপশ্যন তাৰ পাছত যেকেটা কোৱেশ্চন দিছে 24ৰ যেটো কোৱেশ্চন দিছে হে 24ৰ যেটো শুদ্ধ অপশ্যন হ'ব ইয়াত দিছে আইডেন্টিফাই দা ইনকাৰেক্ট স্টেটমেন্ট ইন দা কনটেক্সট অফ প্ৰপাৰ্টিজ অফ ইনডিফাৰেন্স কাৰ্ভ গতিকে শুদ্ধ অপশ্যনটো হ'ব IC কাৰ্ভ অৰ্থাৎ ইনডিফাৰেন্স কাৰ্ভ কনকেভ টু দা অৰিজিন যেহেতু গুটেকিটাই শুদ্ধ হয় মানে গুটেকিটাই ক্যাৰেক্টাৰিষ্টিক্স হয় ইনডিফাৰেন্স কাৰ্ভৰ গতিকে ইনডিফাৰেন্স কাৰ্ভৰ ক্যাৰেক্টাৰিষ্টিক্স হৈছে IC কাৰ্ভ কনভেক্স টু দা অৰিজিন কনকেভ টু দা অৰিজিন নহয় গতিকে এটো হৈছে ইনকাৰেক্ট স্টেটমেন্ট তাৰ পাছত দিছে কনভেনশনাল সোৰ্সেছ অফ এনাৰ্জি কেবাটাও দিয়া হৈছে ইলেক্ট্ৰিসিটি পেট্ৰলিয়াম কয়লা গুটেকিটাৰ ভিতৰত চুজ কৰিব দিছে আৰু ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব এইটো ACD and E তাৰ পাছত বাজেট লাইন দিয়া হৈছে P1x1 plus P2x2 equal m আৰু যেহেতু স্লোপ অফ দা বাজেট লাইন উলিয়াব লাগে আৰু স্লোপ অফ দা বাজেট লাইনৰ শুদ্ধ অপশ্যনটো হৈছে সৰিটো -P1 divided by P2 ঠিক তেনেদৰে 27ৰ যেটো কোৱেশ্চন তাৰ শুদ্ধ অপশ্যনটো হৈছে কেছ ক্ৰপছ 28ৰ যেটো শুদ্ধ অপশ্যন হ'ব ৰিডিস্ট্ৰিবিউচন ফাংচন অফ গভৰ্নমেন্ট বাজেট ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব 28ৰ যেটো শুদ্ধ 28ৰ যেটো শুদ্ধ অপশ্যন হৈছে এটো 4 ইয়াত টিক মাৰ্কটো মাৰিবলৈ থাকি গল গতিকে শুদ্ধ অপশ্যনটো 28ৰ হ'ব 4 হেতু তোমালোকে মাৰি লবা ইয়াত ডিউটি এটো থাকি গৈছে 28ৰ শুদ্ধ অপশ্যনটো আৰু 29ৰ যেটো শুদ্ধ অপশ্যন হৈছে তাত কোৱেশ্চনটো দিছে when the interest rate is increased the demand for money comes down হেতু হ'ব 3 নম্বৰ শুদ্ধ অপশ্যনটো তাৰ পাছত 30ৰ যেটো শুদ্ধ অপশ্যন হ'ব এটো আছে আইডেন্টিফাই দা কনসেপ্ট
which refers to the line combination of two goods that can be produced with the help of given resource and technology. This is called production possibility curve. So 4 নম্বৰটো শুদ্ধ উত্তৰ হ'ব। নেক্সট যিটো 31ৰ কুৱেশ্যন দিয়া হৈছে তাৰ শুদ্ধ অপশ্যনটো হ'ব 1 to spread of health literacy। 32ৰ যিটো কুৱেশ্যন দিয়া হৈছে তাৰ শুদ্ধ অপশ্যনটো হৈছে adversely affected হ'ব। কেতিয়া দিয়া হৈছে যে এইটো ৰেলৱে ছিষ্টেমটো ব্ৰিটিছে যেতিয়া ইণ্ট্ৰডিউচ কৰিলে তাৰ এডভাৰ্চ ইফেক্টটো হ'ব, বেড এফেক্টটো পৰিব ছেল্ফ ছাফিচিয়েঞ্চি অফ দ্য ভিলেজ ইকনমিজ। নেক্সট যিটো 33 কুৱেশ্যন দিয়া হৈছে 33 কুৱেশ্যনটোৰ শুদ্ধ অপশ্যনটো হ'ব ইনক্ৰিজ ইন ইনফ্ল' অফ ফৰেন এক্সচেঞ্জ। 34ৰ যিটো শুদ্ধ অপশ্যন হৈছে এৰেঞ্জ দ্য ফলোয়িং প্ৰগ্ৰেম ৰিলেটেড টু দ্য চাইনা ইন এ কাৰেক্ট ছিকুৱেঞ্চ, আৰু সেইটোৰ শুদ্ধ অপশ্যনটো হ'ব 34ৰ শুদ্ধ অপশ্যনটো হ'ব 1 to ABCD। এইটো হৈছে শুদ্ধ অপশ্যন। তাৰপাছত 35ৰ যিটো কুৱেশ্যন দিয়া হৈছে যে আইডেণ্টিফাই দ্য ফাৰ্ষ্ট এণ্ড ফৰমষ্ট ৰোল অফ দ্য মনি। যিহেতু মনিৰ কেইবাটাও ফাংচন আছে, মনি যে মিডিয়াম অফ এক্সচেঞ্জ, ইউনিট অফ একাউণ্ট, মেজাৰ্ছ ডিফাৰ্ড পে'মেণ্ট, মেজাৰ্ছ দ্য ভেলু। এইটো ফাৰ্ষ্ট এণ্ড ফৰমষ্ট মনিৰ ফাংচনটোৱেই হ'ব যে medium of exchange. Medium of exchange is the first and foremost rule of money. গতিকে 35ৰ শুদ্ধ অপশ্যনটো হ'ব 1 to। তাৰপাছত 36ৰ যিটো কুৱেশ্যন দিয়া হৈছে 36ৰ শুদ্ধ অপশ্যনটো হ'ব 1। এইটো এৰেঞ্জ কৰিবলৈ দিছে পভাৰ্টি এলিভেশ্যন প্ৰগ্ৰেম, মহাত্মা গান্ধী ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট। মহাত্মা গান্ধী ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্টখন কেতিয়া আৰম্ভ কৰা হৈছিলে? 2005ত দিয়া হৈছিলে। তাৰপাছত প্ৰধানমন্ত্ৰী জন ধন যোজনা 2014ত ইনিচিয়েট হৈছে। তাৰপিছত ফুড ফৰ ৱৰ্ক প্ৰগ্ৰেম যিটো হৈছে আমাৰ 2004ত আৰম্ভ কৰা হৈছে। ফুড ফৰ ৱৰ্ক প্ৰগ্ৰেমটো আমাৰ তাত ফুড ফৰ ৱৰ্ক প্ৰগ্ৰেমটো আছে। তাৰপাছত আছে নেশ্যনেল ছ'চিয়েল এছিষ্টেণ্ট প্ৰগ্ৰেম। গতিকে এইকেইটাৰ ভিতৰত আমাৰ যদি এটা সজাবলগীয়া হয় তেতিয়া আমাৰ প্ৰথম আহিব চিটো হ'ব আমাৰ ফুড ফৰ ৱৰ্ক প্ৰগ্ৰেম, ডিটো হ'ব নেশ্যনেল ছ'চিয়েল এছিষ্টেণ্ট প্ৰগ্ৰেম, এটো হ'ব মহাত্মা গান্ধী গেৰাণ্টি নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট এক্ট, আৰু বিটো হ'ব প্ৰধানমন্ত্ৰী জন ধন যোজনা। গতিকে আমি এটা ছিকুৱেঞ্চত সেইটো অৰ্ডাৰত আমি সজাব পাৰোঁ। তাৰপাছত 37 যিটো দিছে যে 37ৰ যিটো কুৱেশ্যন দিছে আইডেণ্টিফাই হুইচ আৰ কাৰেক্ট ষ্টেটমেণ্ট ৰিলেটেড টু অ'জন ডিপ্লেশ্যন। এতিয়া অ'জন ডিপ্লেশ্যনৰ লগত কেইবাটাও অপশ্যন দিয়া হৈছে আৰু ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব A, B আৰু A। এইকেইটাই হৈছে অ'জন ডিপ্লেশ্যনৰ মেইন কাৰেক্ট অপশ্যন। তাৰপাছত 38ৰ যিটো কুৱেশ্যন দিয়া হৈছে এৰেঞ্জ দ্য ফলোয়িং কনচেপ্ট ডেট আৰ ইউজ ইন কেলকুলেট দ্য নেশ্যনেল ইনকাম বাই দ্য ভেলু এডেড মেথড ইন এ প্ৰপাৰ ছিকুৱেঞ্চ, আৰু ইয়াৰ শুদ্ধ অপশ্যনটো আমি ক'ব পাৰোঁ 2 to ABCDE। গতিকে এইটোৱে হ'ব আমাৰ 38ৰ শুদ্ধ অপশ্যন। নেক্সট তাৰপিছত যিটো 39ত দিয়া হৈছে 39ৰ শুদ্ধ অপশ্যনটো আমাৰ হৈছে মিড 1970s to mid 1980s। 40ৰ যিটো কুৱেশ্যন দিয়া হৈছে ইণ্ডাষ্ট্ৰিয়েল পলিচি revolution was adopted in 1956 with an important purpose among the following which option is correct। এতিয়া কেইবাটাও অপশ্যন দিয়া হৈছে আৰু ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব ৰিজনেল ইনইকুৱেলিটি। এইটোৱে হৈছে শুদ্ধ অপশ্যন। এতিয়া ইয়াত এটা পেৰেগ্ৰাফ দিয়া হৈছে, এই পেৰেগ্ৰাফটোৰ পৰা কেইবাটাও কুৱেশ্যন আহিছে। গতিকে মই পেৰেগ্ৰাফটো পঢ়ি দিয়া নাই, পেৰেগ্ৰাফটোৰ ৰিলেটেড যিকেইটা কুৱেশ্যন আছে তাৰ কুৱেশ্যনকেইটাৰ উত্তৰকেইটা মই পঢ়ি দিছোঁ। প্ৰথমৰ 41ৰ যিটো কুৱেশ্যন হ'ব সেইটো হৈছে 3 টায়াৰ হ'ব। যিহেতু আমাৰ হেল্থ ছিষ্টেমটো 3টা ষ্টেপতে ভাগ কৰা হৈছে, প্ৰাইমেৰী ছেক্টৰ, ছেকেণ্ডেৰী ছেক্টৰ এণ্ড টাৰ্চিয়াৰী ছেক্টৰ। এণ্ড হস্পিটেল ডিছপেঞ্চেৰী হুইচ আৰ ছেট আপ ইন ৰুৰেল এৰিয়াজ। আৰু ৰুৰেল এৰিয়াজ বুলি ক'লে আমি এইটো প্ৰাইমেৰী হেল্থ কেয়াৰ ছিষ্টেমৰ কথাই ক'ব লাগিব। আৰু যিটো কাৰেক্ট অপশ্যন আমাৰ চুজ কৰিবলৈ দিছে হেল্থ কেয়াৰ ছেক্টৰত সেইটো হ'ব আমাৰ ইণ্ডিয়ান ছিষ্টেম অফ মেডিচিন। তাৰ পিছৰ কুৱেশ্যনকেইটা লিখাত কিবা ভুল হৈছে, যাৰ কাৰণে সেই কুৱেশ্যনকেইটা শুদ্ধ উত্তৰ উলিয়াব পৰা হোৱা নাই। যিহেতু কুৱেশ্যনকেইটা দিওঁতেই ভুলকৈ দিয়া হৈছে কিতাপত, কুৱেশ্যনটো ভুলকৈ আহিছে, গতিকে সেই দুটাৰ অপশ্যন আমি উলিয়াব পৰা নাই। গোটেইকেইটাই অলপ খেলি মেলিকৈ দিয়া হৈছে।
তাৰ পাছৰ যিকেইটা কুৱেশ্যন হৈছে সেই কুৱেশ্যনকেইটাও এটা পেৰেগ্ৰাফ দিছে সেই পেৰেগ্ৰাফটোৰ ওপৰত নিৰ্ভৰ কৰিয়ে কুৱেশ্যনকেইটা দিছে গতিকে পেৰেগ্ৰাফটো মই পঢ়ি দিয়া নাই তোমালোকে পঢ়ি ল'বা আৰু পেৰেগ্ৰাফটোৰ ৰিলেটেড যিকেইটা কুৱেশ্যন হৈছে সেই কুৱেশ্যনকেইটাৰ শুদ্ধ অপশ্যনকেইটা হৈছে দ্য ৰিজন ফৰ ডেফিচিট ইন বাজেট ইজ ৰিজন ফৰ ডেফিচিট বাজেট ইন হ'ব এক্সপেণ্ডিচাৰ এক্সিডছ ৰেভিনিউ এইটো 1 হ'ব অপশ্যনটো নেক্সট 47ৰ যিটো কুৱেশ্যন হ'ব ইনক্ৰিজ ইন টেক্সেছ অৰ ডিক্ৰিজ ইন পাব্লিক এক্সপেণ্ডিচাৰ ইন ইণ্ডিয়া মে হেল্প ইন ৰিডিউচিং ডেফিচিট হ'ব অপশ্যন 3 হ'ব 48ৰ যিটো অপশ্যন হৈছে ৰিডাকশ্যন ইন গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ কেন বি এচিভ থ্ৰু এইটো হ'ব বেটাৰ এডমিনিষ্ট্ৰেশ্যন হ'লে আমি কি হৈছে গভৰ্ণমেণ্টে এক্সপেণ্ডিচাৰ কেন এচিভ থ্ৰু ৰিডাকশ্যন ইন গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ নেক্সট 49ৰ যিটো কুৱেশ্যন দিয়া হৈছে সেইটো হৈছে যে ৰিডিউচিং এক্সপেণ্ডিচাৰ অন ভাইটেল ছেক্টৰ্ছ লাইক এগ্ৰিকালচাৰ এডুকেশ্যন হেল্থ কেয়াৰ এটচেট্ৰা টু ৰিডিউচ দ্য ডেফিচিট মে ৰিজাল্ট ইন adverse effect on the economy and last যিটো কুৱেশ্যন দিছে 50 an economy is experiencing the recession and presented deficit budget GDP and tax revenue falls as household and farm have to pay lower tax গতিকে এই গোটেই কুৱেশ্যনকেইটা ধুনীয়াকৈ পেৰেগ্ৰাফটো দিয়াই আছে পেৰেগ্ৰাফটোৰ পৰাই ধুনীয়াকৈ উলিয়াব পৰা যায় গতিকে পেৰেগ্ৰাফ দিলে আগতে তোমালোকে কুৱেশ্যনকেইটা পঢ়ি ল'বা কুৱেশ্যনকেইটা পঢ়ি ল'লে পেৰেগ্ৰাফটো পঢ়ি ল'লে কুৱেশ্যনকেইটা উত্তৰটো সহজে ওলায় গতিকে এইখিনি কুৱেশ্যন মই তোমালোকক কৈ দিলোঁ যাতে তোমালোকৰ সুবিধা হয় আগৰ ভিডিঅ'টোত মই মুখেৰে কৈ দিয়াৰ কাৰণে কিছুমান লিখাত ভুল হৈ যাব পাৰে আৰু মই কওঁতেও খেলি মেলি হৈ গৈছে সেইকাৰণে মই পুনৰ ভিডিঅ'টো বনালোঁ যাতে তোমালোকৰ সহায় হওক গতিকে আশা কৰোঁ তোমালোকে কুৱেশ্যন পেপাৰ ছল্ভ কৰি দিলত অলপ হ'লেও সুবিধা হ'ব আৰু নেক্সট পিছৰ ভিডিঅ'টোত তোমালোকক যি পাৰোঁ সহায় কৰিবলৈ আগবাঢ়ি আহিম আৰু তোমালোকৰ যিহেতু কমপ্লিট 50টা কুৱেশ্যন থাকিব আৰু 50টা কুৱেশ্যনৰ ভিতৰত তোমালোকে 40টা কুৱেশ্যন এটেম্প কৰিলে হ'ব সেইটো কথা তোমালোকে গম পাইছে গতিকে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ